নমস্কার এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 4 মাৰ্চ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ যোগোৱা হৈছে আৰু নিত্য এনে ধৰণৰ খবৰসমূহ চাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা কৈ লাইক কৰি দিব গতিকে আহকচোন আজি ভিডিঅটো আৰম্ভ কৰোঁ এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এইবাৰ বিহাৰত ভয়ংকৰ বিস্ফোৰণৰ ঘটনা পোহৰলৈ আহিছে হয় দৰ্শকসকল বিহাৰত ভয়ংকৰ বিস্ফোৰণ যাৰ ফলত 4 জনৰ মৃত্যু হৈছে বিহাৰত ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে ভাগলপুৰত এটাৰ পিছত আনটোকৈ কেইবাটাও বিস্ফোৰণ এই বোমা বিস্ফোৰণৰ ফলত 4 জনৰ মৃত্যু হৈছে তাৰ ফলত 12 জনতকৈও অধিক লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আঘাতপ্ৰাপ্তসকলক ভাগলপুৰ মায়াগঞ্জ চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় নিশা 11 বজাত সংঘটিত হয় এই ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনা অবৈধ ৰূপত বাৰুদ ফটকা আৰু বোমা নিৰ্মাণৰ ঠাইত অসাৱধানাবশতঃ এই ঘটনা সংঘটিত হোৱা বুলি সন্দেহ কৰা হয় আজি আমাৰ পৰৱৰ্তী খবৰটো এটা ডাঙৰ খবৰ এটা ভাল খবৰ এপ্ৰিলত বৃদ্ধি হ'ব অৰুণোদয় আঁচনিৰ ধন হয় দৰ্শকসকল অহা এপ্ৰিল মাহত বৃদ্ধি হ'ব পাৰে অৰুণোদয় আঁচনিৰ ধন এই ইংগিত দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এপ্ৰিল মাহত বৃদ্ধি হ'ব পাৰে অৰুণোদয় আঁচনিৰ ধন মুখ্যমন্ত্ৰীয়ে কোৱা মতে এপ্ৰিলত আহিব ভাল খবৰ হিমন্ত বিশ্ব শৰ্মাই কোৱা মতে সমষ্টিয়ে সমষ্টিয়ে বৃদ্ধি হ'ব অৰুণোদয় আঁচনিৰ হিতাধিকাৰীৰ সংখ্যা সকলো দুখীয়া পৰিয়ালৰ মহিলাই লাভ কৰিব অৰুণোদয় আঁচনিৰ ধন এই বৃহৎ ঘোষণা কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি আমাৰ পৰৱৰ্তী খবৰটো এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ মাইক্ৰ'ফাইনেন্সৰ ঋণী মহিলাসকলৰ বাবে এটা জৰুৰী খবৰ কিয়নো অহা এপ্ৰিল মাহত আৰম্ভ হ'ব ঋণ ঘূৰাই নিদিয়া মহিলাৰ ঋণ মাফৰ প্ৰক্ৰিয়া হয় দৰ্শকসকল যিসকল মহিলাই সময়মতে ঋণৰ কিস্তিসমূহ আদায় কৰিব পৰা নাই তেওঁলোকৰ ঋণ মাফ প্ৰক্ৰিয়া অহা এপ্ৰিল মাহত আৰম্ভ কৰিব ৰাজ্য চৰকাৰে পুনৰ এবাৰ বৃহৎ ঘোষণা কৰিলে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এপ্ৰিলত ঋণী মহিলাই কৰিব লাগিব আবেদন হয় দৰ্শকসকল ঋণ লোৱা মহিলাসকলে অহা এপ্ৰিল মাহত ঋণ মাফৰ আবেদন কৰিব লাগিব দৰ্শকসকল ঋণ মাফৰ আবেদন কেনেকৈ কৰিব লাগিব আমাৰ এই চেনেলটোৰ জৰিয়তে আপোনালোকক জনাই দিয়া হ'ব গতিকে আমাৰ চেনেলটো যদি ছাবস্ক্রাইব কৰি ৰখা নাই নিশ্চয় ছাবস্ক্রাইব কৰি ৰাখক আৰু সেই আবেদনৰ ভিত্তিত প্ৰদান কৰা হ'ব NOC হয় দৰ্শকসকল যিসকল মহিলাই ঋণ মাফৰ আবেদন কৰিব সেইসকল মহিলাৰ আবেদনৰ ভিত্তিত প্ৰদান কৰা হ'ব NOC মাজুলীৰ নিৰ্বাচনী প্ৰচাৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা মাইক্ৰ'ফাইনেন্সৰ ঋণ ঘূৰাই নিদিয়া মহিলাৰ বাবে মুখ্যমন্ত্ৰী বৃহৎ ঘোষণা দৰ্শকসকল মাইক্ৰ'ফাইনেন্সৰ সন্দৰ্ভত সকলো ধৰণৰ খবৰসমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব যাতে এনেধৰণৰ খবৰসমূহ মিছ নকৰে গতিকে লগ পাম আন এটা ভিডিঅ'ত তেতিয়ালৈ চাই থাকিব নিউজ গাইড আসাম নমস্কাৰ